এখেত এজন কুৰুচি সম্পন্ন ব্যক্তি, ব্যাপ্টিষ্ট ষ্টেটমেন। তেওঁ আগৰ প্ৰায় বিভিন্ন ধৰণৰ অসংলগ্ন কথা বতৰা তেওঁ কোৱা এটা তেওঁৰ অভ্যাস, তেওঁৰ সেইটো চৰিত্ৰ। তেওঁ পইচাৰ জোৰত, টকা পইচাৰ জোৰত গণতান্ত্ৰিক প্ৰক্ৰিয়াত কিছু সময় তেওঁ নেতা হৈ থাকি আছে আৰু এই কথা বতৰাবিলাক আমিও তেওঁক বহু ক্ষেত্ৰত আমি কৈছোঁ। আৰু এই কথা বতৰা যেনেকৈ কাউৰীয়ে মৌৰা হোৱাৰ ভাওজোৰে, যেনেকৈ আমাৰ নীলা শিয়ালে নীলা ৰং লগাই নিজে ৰজা হৈ পিছত আকৌ হোৱা দিয়া আৰম্ভ কৰে, লাহে লাহে তেওঁৰ এতিয়া নিজৰ চৰিত্ৰটো ওলাই পৰিছে। এই কথা বতৰাবিলাক ওলাই পৰাৰ কাৰণেই আজি তেখেতে নিজৰ যিটো আচল চৰিত্ৰ, সেই চৰিত্ৰৰ যোগেদি নিজক আত্মপ্ৰকাশ কৰিছে। তেওঁৰ কথা বতৰাবিলাক নতুন একো নহয়, আগতো যদি চাই আজি সাংবাদিকক কৈছে, কিন্তু বেলেগকো এনেধৰণৰ কথা বতৰা তেওঁ কৈ আছিল। তেওঁ এতিয়া মানুহৰ মাজত নাই, তেওঁ আচলতে বিজেপিয়ে তেওঁক জীয়াই ৰাখিছে, বিজেপিৰ তেওঁ এজেণ্ট। বিজেপি নহয়, তেওঁ নহ'লে বিজেপি ইয়াত চৰকাৰ কৰিব নোৱাৰে, তেওঁ নহ'লে বিজেপিয়ে এই চৰকাৰখনো তেওঁলোকৰ নহ'লহেঁতেন। গতিকে যিকোনো প্ৰকাৰে সাৰ পানী দি বদৰুদ্দিন আজমলক জীয়াই ৰখাই বিজেপিৰ প্ৰধান কাম। বাকী উন্নয়নমূলক কামবিলাক বিজেপিয়ে নকৰে, বদৰুদ্দিন আজমলক কেনেকৈ জীয়াই ৰাখি তেওঁলোকে ক্ষমতাত থাকিব পাৰে তাৰহে তেওঁলোকৰ পৰিকল্পনা। বিভিন্ন ধৰণৰ কথা বতৰাৰে গোটেই আমাৰ সমাজখন বিভ্ৰান্তিৰ সৃষ্টি কৰি, সমাজখনত ভাই ভাইৰ মাজত এক অশান্তিৰ সৃষ্টি কৰি আজি বিজেপিয়ে নিজে শাসন চলাব খোজে। আজি বিজেপি কোনো ক্ষেত্ৰতে ৰাইজক কথা দিয়া এটাও কথা ৰখা নাই। 15 লাখ টকা দিম বুলি ৰাইজক ঠগালে, 2 কোটিকৈ চাকৰি দিম বুলি ক'লে, আমাৰ জনে আকৌ ক'লে যে কেন্দ্ৰই 2 কোটি দিব, আমি আজি 25 লাখকৈ দিম। আজি 25 লাখ টকাকৈ 25 লাখ চাকৰি দিম বুলি কোৱা নিবনুৱাৰ কিমানক দিলে নিশ্চয়কৈ ৰাইজে প্ৰশ্ন কৰিব। আজি আমাৰ বহুতে যিবিলাকে চাকৰি পাই আছিল সেই লোকসকলৰ চাকৰি আজি নাই, আজি চাকৰি যাওঁ যাওঁ অৱস্থা। আজি চৰকাৰী আমাৰ দিনত আমাৰ প্ৰাদেশিকীকৰণ কৰিম বুলি ক'লে স্কুলবিলাক, সেইবিলাকৰ কোনো এতিয়া তেওঁ কোনো কথা সেইবিলাক কাউক কৰে। আমাৰ নিজৰ হাঁচতীয়া ধন আমাক নকৈ পেলাই বেংকৰ পৰা লৈ গুচি যায়, এই ধৰণৰ দিন ডকাইতে আজি চলি আছে। তাৰপিছতে খেতিয়কসকলক ঋণ দিম বুলি কৈছে, কিন্তু কমি কথা ঋণ মাফ দিম বুলি কৈছে। কৈছোঁতে আমি আমাৰ প্ৰশ্ন হ'ল যে আপোনালোকে যে ঋণ মাফ দিব, বিভিন্ন ৰাজ্যইতো কৈছে যে 1,000 কোটি টকাৰ ঋণ মাফ দিম, আপোনালোকে বিগত দিনত আপোনালোকে কিমান ঋণ দিলে, সেই কথাবিলাকৰ নিশ্চয়কৈ প্ৰশ্ন আহিব। আজি আপোনালোকে যিবিলাক কথা দিছিল, স্কুটি দিম বুলি কৈছিল, স্কুটি দিলে নে নাই, সেই কথাবিলাকে আহিব। আজি আপোনালোকে বিভিন্ন ধৰণেৰে মানুহক আজি ঠগাইছে, মানুহে আজি হতাশাত ভুগিছে, মানুহ অতিষ্ঠ হৈছে। এই চৰকাৰখন যিমান সোনকালে যাব পাৰে সিমানেই মানুহে ভাবিছে আমাৰ সকলোৰে কাৰণে মংগল। আৰু সেইকাৰণে আজি আপোনালোকে দেখিছে এই বদৰুদ্দিন আজমল ডাঙৰীয়া যে কথা বতৰা এনেধৰণেৰে হৈছে, সেইটোতো চৰকাৰৰ সাৰ পানীৰ কাৰণে হৈছে, চৰকাৰে জীয়াই ৰখাৰ কাৰণে তেওঁতে এই ধৰণৰ অসংলগ্ন কথা কৈ সাংবাদিকক আদি কৰি বিভিন্নজনক অপমান কৰা আৰম্ভ কৰিছে। তেওঁ ইতিমধ্যে তেওঁৰ ৰিজাল্টেই তেওঁ কৈছে ৰাইজৰ মাজত তেওঁলোক নাই। তেওঁ এনেও এজন কুৰুচি, ব্যাপ্টিষ্ট ষ্টেটমেণ্ট। তেওঁৰ কথা বতৰা, তেওঁৰ চলন ফুৰণ সকলোবিলাক তেওঁৰ ব্যাপ্টিষ্ট ষ্টেট কুৰুচি। এদিনো এটা কোনো গুৰুত্বপূৰ্ণ সমাজখন একলগ হোৱা কথা কোৱা নাই, আজি সমাজখন ভাগ হৈ যোৱা কথা। বিজেপি আৰু তেওঁৰ মাজত কম্পিটিশ্যন যে কিমান সমাজখন ভাগ কৰি ইজনে সিজনৰ মাজত মনটো বেয়া হোৱা, ইজনে সিজনৰ মাজত খোজ মাৰি কথা কোৱা, মানুহৰ মাজত মিলা প্ৰীতি বিঘ্নিত হোৱা কথা তেওঁ বেছি ক'ব পাৰে নে বিজেপিয়ে বেছি ক'ব পাৰে? আমাৰ সেইজনটো আছেই, কথা ক'ব গ'লেই তেওঁ সমাজখন ভাঙি যোৱাৰ কথা কয়। গতিকে তেওঁ আৰু এজন একেটা পৃথিৱী সেই কথা বতৰাবিলাক আইন আছে, আদালত আছে, আইনে যিটো পথ লয় বেলেগৰ ক্ষেত্ৰত তেওঁক সেইটো ক্ষেত্ৰত ল'ব লাগিব। আমি এই ক্ষেত্ৰত তীব্ৰ নিন্দা কৰিছোঁ, গৰিহণা দিছোঁ। এনে ৰাজহুৱা জীৱনত থকা এনে লোক হয় এনেধৰণৰ ব্যৱহাৰে গোটেই গণতান্ত্ৰিক প্ৰক্ৰিয়াটোকে এটা সন্দেহজনক অৱস্থাত সৃষ্টি কৰিছে।